যিহেতু মই চেন্নাইত ট্ৰিটমেণ্টৰ বাবে আহিছোঁ চ' ট্ৰিটমেণ্টটো হৈয়ে গৈছে বাৰু অলমষ্ট সন্ধিয়া হ'লে এপাক অকণমান ওলাই গ'লে ভাল লাগে আৰু ভাবিলোঁ যে কি এই ভিডিঅ'টোতো আপোনালোককো অকণমান চেন্নাই ষ্ট্ৰিট ফুড দেখাওঁ কাৰণ মইতো আৰু ফুডিয়ে হয় খানা পিনা খাই ভালেই পাওঁ কিন্তু প্ৰথমতে লগাই লৈছোঁ গাজেৰা যিটো মানে একদম ফেমাছ হয় ইয়াৰে চবৰে মূৰত এনেকৈ দেখিবই জাষ্ট দহ টকা লৈছিলে ইমান ডাঙৰ পিছ তাৰপিছত দেখালোঁ ছুইট কৰ্ণ যিটো আছিলে বিছ টকা আৰু দেখিছেনে ইয়াত জাম ইমান ধুনীয়াকৈ এনেকৈ সৰু সৰু গ্লাছত বিকি আছিলে বিছ টকালৈ এইটো পিছে মই লৈছিলোঁ মাৰ কাৰণে আৰু ইফালে সৰু সৰু চামোচা দহ টকাত চাৰিটা পায় ইমান টেষ্টি নহয় আৰু ফাইনেলি খালোঁ লাষ্টত এটা আইচক্ৰীম খুব টেষ্টি আছিলে এইটোতো বাৰু গুৱাহাটীতো পায় আৰু তাৰপিছতে অকণমান অসমীয়া কিবা এটা ভাল থালি খাবলৈ আমি পালোঁ ব্ৰহ্মপুত্ৰ হোটেল যিটো গ্ৰীণছ ৰ'দতে আছে আৰু ইয়াৰ গোটেই অসমীয়া খানা আৰু গোটেই কাষ্টমাৰখিনিও অসমীয়া পিছে আমি পেকিং কৰি ঘৰত লৈ আহিলোঁ একদম লোকেল মুৰ্গীৰ জোল এনেকৈ আৰু সঁচাকৈ টেষ্ট যদি ক'ব যাওঁ একদম মানে এথেনিক অসমীয়া মানে খানাৰ টেষ্ট